মাজবাটলৈ যাব বিচাৰিছো দৰং ওদালগুৰি সংসদীয় সমষ্টিৰ মাজবাট বিধানসভা সমষ্টিত য'ত এক লাখ তিৰাশী হাজাৰ এশ একাশীগৰাকী ভোটাৰ আছে অৰ্ণৱ নাথ পোনে পোনে সংযোজিত হৈছো মাজবাটৰ পৰা অৰ্ণৱ নাথ অৰ্ণৱ কি ধৰণৰ আহ অংশগ্ৰহণ দেখা পোৱা গৈছে ভোটাৰ ৰাইজৰ মাজত যিহেতু দৰং ওদালগুৰি সমষ্টি যদি আমি পুৱা ন বজালৈকে চাওঁ তেতিয়াহ'লে এঘাৰ শতাংশ ভোটদান তাত সাব্যস্ত হৈছে মাজবাট সমষ্টি বা অন্যান্য আপুনি পুৱাৰে পৰা যিহেতু দৰং ওদালগুৰি বিভিন্ন স্থানত গৈছে বা পৰ্যবেক্ষণ কৰিছে কি দেখিছে অৰ্ণৱ নাথ হয় ইতিমধ্যে যি দৰং ওদালগুৰি সমষ্টি দৰং ওদালগুৰি সমষ্টিত এঘাৰ দশমিক এক দুই শতাংশ ভোটদান ইতিমধ্যে হৈ গৈছে ন বজালৈকে আৰু আমি বৰ্তমান উপস্থিত আছোঁ মাজবাটৰ মাজবাট বিধানসভা সমষ্টিৰ অন্তৰ্গত মাজবাট বিদ্যাপীঠ হাইস্কুলত যিটো উল্লেখ কৰা হৈছে যে যি দৰং ওদালগুৰি সমষ্টিত পঞ্চাছটাকৈ মহিলাৰ দ্বাৰা পৰিচালিত আদৰ্শ ভোটগ্ৰহণ কেন্দ্ৰ আছে এই আদৰ্শ ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰত এইটো এটা মহিলাৰ দ্বাৰা পৰিচালিত ভোটগ্ৰহণ কেন্দ্ৰ আৰু মাজবাট সমষ্টিত মুঠ এঘাৰটা এনেধৰণৰ মহিলাৰ দ্বাৰা পৰিচালিত ভোটগ্ৰহণ কেন্দ্ৰ আছে আৰু নিশ্চিতভাৱে এটা কথা ক'ব লাগিব যে যুৱ প্ৰজন্মৰ সঁহাৰি কিন্তু এইবেলি যথেষ্ট দেখা গৈছে এক পৰিৱৰ্তনৰ আশা নে কি ক'ব ন আমি ক'বলৈ নাযাওঁ কিন্তু যুৱ প্ৰজন্মৰ যি ধৰণৰ সঁহাৰি এই ভোটদান প্ৰক্ৰিয়াত সেই ভোটদান প্ৰক্ৰিয়াই এটা কথা প্ৰমাণ কৰে যে বিয়লিৰ ভাগলৈ ভোটদানৰ হাৰ হয়তো যথেষ্ট বৃদ্ধি পাব গতিকে যি আমি দেখুৱাইছোঁ যে যুৱ প্ৰজন্মৰ যিসকল ভোটাৰ সেই যুৱ প্ৰজন্মৰ ভোটাৰসকল কিন্তু যথেষ্ট আগবাঢ়ি অহা পৰিলক্ষিত হৈছে আমি নতুন যিসকল যুৱ প্ৰজন্ম আছে যুৱ প্ৰজন্মসকলৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম যে কি আশা আচলতে ভোটদানৰ দ্বাৰা আশা মানে শান্তি ডেভলপমেণ্ট এই আৰু তেনেকুৱা ধৰণৰ আশা দেশটো শান্তি হ'ব লাগে ডেভলপ হ'ব লাগে আগবাঢ়ি যাব লাগে সেয়াই আৰু বি টি আৰতো আগৰ দৰে অশান্তি নাই অশান্তি নাই অশান্তি হৈছে আমাৰ দুহেজাৰ চৈধ্যৰ পিছত তেনেকুৱা হেৰি নাই আগত আমি সন্ধিয়া হ'লে ওলাব নোৱাৰোঁ ঘৰত চিন্তা কৰে তেনেকুৱা ধৰণৰ গুলী বিস্ফোৰণ বম চম ফুটা ফুটি কিবা এতিয়া একো নাই ধন্যবাদ জনাইছো এয়া হৈছে নতুন প্ৰজন্ম আচলতে ভোটাৰ তেওঁলোকে আশা কৰে যে উন্নয়ন হ'ব লাগে আৰু যিহেতু আদৰ্শ ভোটগ্ৰহণ কেন্দ্ৰ আন এগৰাকী আছে কেনেকুৱা ধৰণে আশা কৰিছে সমষ্টিত বৰ্তমান পৰিস্থিতি আগৰ তুলনাত বহুতখিনি উন্নত শান্তি আছে আমাৰ সুরক্ষা সুরক্ষার বহুত উন্নত হয়েছে আমি নিজকে এই গর্ব অনুভব করবো